অরুণোদয় আসনিয়ে অসমৰ দৰিদ্ৰ জনগণৰ জীৱনলৈ এক আশাৰ বন্তি কঢ়িয়াই আনিছে নিৰ্বাচনৰ আগতে আমি 830 টকাৰে যি অরুণোদয় আসনি আৰম্ভ কৰিছিলোঁ তাক প্ৰথমে 1000 আৰু 1250 টকালৈকে বৰ্তমান আমি লৈ যাব পাৰিছোঁ অনাগত দিনসমূহত অরুণোদয় আসনিক আৰু অধিক শক্তিশালী প্ৰতি মাহত যাতে আৰু বেছি টকা অসমৰ আইমাতৃসকলে পাব পাৰে তাৰ বাবে আমি প্ৰচেষ্টা হাতত লৈছোঁ অহা 12 ডিসেম্বৰৰ দিনটোত আমি অরুণোদয় দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰীক অন্তৰ্ভুক্তকৰণৰ ব্যৱস্থা হাতত লৈছোঁ গোলাঘাট জিলাৰ বোকাখাট ডেৰগাঁও হৰুপথাৰ খুমতাই আৰু গোলাঘাট সমষ্টিত অরুণোদয় আঁচনিৰ আৰু 6000 কৈ 30000 মহিলাক আমি অরুণোদয় আঁচনি নতুন কৈ দিবৰ বাবে সিদ্ধান্ত লৈছোঁ অহা 12 তাৰিখৰ পৰা এই কৰ্মযজ্ঞ আৰম্ভ হ'ব আৰু অরুণোদয় আঁচনিৰে গোলাঘাট জিলাৰ আৰু 30000 পৰিয়ালক আমি আৰ্থিকভাৱে সকাহ দিয়াৰ বাবে পৰিকল্পনা কৰিছোঁ এই ধৰণে 27 লাখ মহিলাক অরুণোদয় আঁচনিৰ লগত জড়িত কৰাৰ পিছত অহা বছৰ আৰু 8 লাখ মহিলাক অরুণোদয় আঁচনিৰ সৈতে জড়িত কৰিবলৈ আমি ইতিমধ্যে পৰিকল্পনা হাতত লৈছোঁ অরুণোদয় আঁচনিয়ে অসমৰ দৰিদ্ৰ জনগণৰ জীৱনলৈ এক আশাৰ বন্তি কঢ়িয়াই আনিছে নিৰ্বাচনৰ আগতে আমি 830 টকাৰে যি অরুণোদয় আঁচনি আৰম্ভ কৰিছিলোঁ তাক প্ৰথমে 1000 আৰু 1250 টকালৈকে বৰ্তমান আমি লৈ যাব পাৰিছোঁ অনাগত দিনসমূহত অরুণোদয় আঁচনিক আৰু অধিক শক্তিশালী প্ৰতি মাহত যাতে আৰু বেছি টকা অসমৰ আইমাতৃসকলে পাব পাৰে তাৰ বাবে আমি প্ৰচেষ্টা হাতত লৈছোঁ অহা 12 ডিসেম্বৰৰ দিনটোত আমি অরুণোদয় দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰীক অন্তৰ্ভুক্তকৰণৰ ব্যৱস্থা হাতত লৈছোঁ গোলাঘাট জিলাৰ বোকাখাট ডেৰগাঁও হৰুপথাৰ খুমতাই আৰু গোলাঘাট সমষ্টিত অরুণোদয় আঁচনিৰ আৰু 6000 কৈ 30000 মহিলাক আমি অরুণোদয় আঁচনি নতুন কৈ দিবৰ বাবে সিদ্ধান্ত লৈছোঁ অহা 12 তাৰিখৰ পৰা এই কৰ্মযজ্ঞ আৰম্ভ হ'ব আৰু অরুণোদয় আঁচনিৰে গোলাঘাট জিলাৰ আৰু 30000 পৰিয়ালক আমি আৰ্থিকভাৱে সকাহ দিয়াৰ বাবে পৰিকল্পনা কৰিছোঁ এই ধৰণে 27 লাখ মহিলাক অরুণোদয় আঁচনিৰ লগত জড়িত কৰাৰ পিছত অহা বছৰ আৰু 8 লাখ মহিলাক অরুণোদয় আঁচনিৰ সৈতে জড়িত কৰিবলৈ আমি ইতিমধ্যে পৰিকল্পনা হাতত লৈছোঁ